শ্ৰদ্ধা ছাৰ বাইদেউসকল, ছিংগুল ট্ৰেঞ্চফাৰ এটা বহুত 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 বেয়া খবৰ দিব ওলাইছোঁ। ইতিমধ্যে যিসকল ছাৰ বাইদেউ ছিংগুল ট্ৰেঞ্চফাৰ এপ্লাই কৰিছে বা যিসকলে কৰিম বুলি ভাবি আছে তেওঁলোকৰ সকলোৰে হয়তো ছিংগুল ট্ৰেঞ্চফাৰ নহ'বও পাৰে। আৰু কিহৰ কাৰণে ছিংগুল ট্ৰেঞ্চফাৰটো নহ'বও পাৰে সেই বিষয়ে ভিডিঅ'টো ধুনীয়াকৈ আলোচনা কৰিম। সেয়ে এই ভিডিঅ'টো স্কিপ নকৰি ধৈৰ্য সহকাৰে শেষলৈকে চাব। শ্ৰদ্ধা ছাৰ বাইদেউসকল, যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেন্তে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব, লগতে অল নটিফিকেশ্যন অন কৰি ৰাখিব। আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক থেংক ইউ ছ' মাছ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, তেন্তে দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোকে ইতিমধ্যে গম পাইছে যে অসমত 1710খন বিদ্যালয় বন্ধ কৰা হ'ব। অৰ্থাৎ সেই 1710খন স্কুল কি কৰিব, বেলেগ এখন স্কুলৰ লগত মাৰ্জ কৰিব বা এমালগামেশ্যন কৰিব। এতিয়া 1710খন যে স্কুল বন্ধ কৰিব, তাততো শিক্ষক আছে। তাত যদি আমি 3জনকে শিক্ষকো ধৰোঁ তেতিয়া কিমান হ'ব, 4230জন শিক্ষক হ'ব। আৰু আমি যেতিয়া ছিংগুল ট্ৰেঞ্চফাৰ এপ্লাই কৰোঁ তেতিয়া কি আছিলে, যে যিখন বিদ্যালয়ত পি টি আইৰ মতে শিক্ষকৰ প্ৰয়োজন হ'ব, অভাৱ আছে, সেই বিদ্যালয়তহে আমাক দিব। সেয়ে আমি এপ্লাই কৰাৰ সময়ত কি কাম কৰিব পাৰোঁ, মাত্ৰ ডিষ্ট্ৰিক্ট আৰু ব্লকহে ছিলেক্ট কৰিব পাৰোঁ। বাকী ডিষ্ট্ৰিক্ট আৰু ব্লকহে ছিলেক্ট কৰি আমাক খালি স্কুলখনত দিব। কিন্তু এতিয়া উদাহৰণস্বৰূপে ধৰক, দুখন এল পি স্কুল, এখনত 3জন শিক্ষক আছে, আনখনতো 3জন শিক্ষক আছে। এখনত পি টি এমতে আৰু 2জন শিক্ষক আৰু তাত 5জন শিক্ষক ওলায়। কিন্তু দুখন স্কুল যেতিয়া একেলগ কৰিব তেতিয়া সেই 3জন যদি মাষ্টৰ আহি যায় তেতিয়া কি হ'ব, তেতিয়া তাততো 6জন হৈ যাব, তেতিয়াতো শিক্ষকৰ সংখ্যাটো কমি যাব, শিক্ষক দৰকাৰ নপৰিব। সেয়ে সেই বিদ্যালয়ত আৰু ছিংগুল ট্ৰেঞ্চফাৰৰ কাৰণে কোনো যাব নোৱাৰিব। সেয়ে এইটো এটা বহুত বহুত বেয়া খবৰ, আৰু এইটো নতুন এপইণ্টমেণ্টৰ কাৰণেও বহুত বেয়া খবৰ। অৰ্থাৎ পোষ্টবিলাক কমি গৈছে, স্কুল কমি যোৱা মানে পোষ্টবিলাক কমি যোৱা। আৰু নহ'লে কি কৰিব, আৰু নাই এখন স্কুলৰ লগত যদি ধৰক এম স্কুল বা হাইস্কুলৰ লগতো লগ কৰাই দিয়ে তেতিয়া কি হ'ব, এম স্কুল হাইস্কুলটো মাষ্টৰ আছে, লগ লগাই পি টি এমতে মিলি যাব। গতিকে আমাৰ পোষ্ট কম মানে কি হ'ল, আমাৰ ছিংগুল ট্ৰেঞ্চফাৰৰ আশাটো কমি গ'ল। শ্ৰদ্ধা ছাৰ বাইদেউসকল, তথাপিও আপোনালোকলৈ মোক ৰিকুৱেষ্ট থাকিব, আপোনাৰ যিসকলে এপ্লাই কৰিছেতো কৰিছে, যিসকলে কৰা নাই তেওঁলোকে কি কৰক, এপ্লাইটো কৰক। আমাৰ কৰ্তব্য আমি কৰি যাওঁ, হোৱা নোহোৱাটো পিছৰ কথা। পৰীক্ষা এটা দিলে জানো সকলোৱে পাছ কৰে, ইণ্টাৰভিউ দিলে জানো সকলোৱে চাকৰি পায়, ঠিক সেইদৰে আমি এপ্লাইটো কৰি দিওঁ। কৰি দিয়াৰ পিছত কাৰ হ'ব কাৰ নহ'ব এইটো পিছত দেখা হ'ব, হয়তো সকলোৱে হৈ যাব। 2017 চনত যেনেকুৱা যে এছ এছৰ দিয়াৰ পিছত যিখিনি এপ্লাই কৰিছিল গোটেইখিনি কি ষ্টেপল হিচাপত দিছে, তেতিয়া এনেকুৱা হয়তো দি দিব পাৰে, ঠিক নাই। সেয়ে আপোনালোকে এপ্লাই কৰক, এপ্লাইটো নকৰাকৈ নাথাকিব। মই আশা কৰোঁ আপোনাক সকলোৱে এপ্লাই কৰক আৰু সকলোৰে হৈ যাওক, কাৰণ সকলোৰে প্ৰব্লেম আছে দেখিয়ে আপোনালোকে ছিংগুল ট্ৰেঞ্চফাৰ এপ্লাই কৰিব বিচাৰিছে, সেই প্ৰব্লেমটো যাতে ছল্ভ হয়। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আৰু এটা প্ৰশ্ন আছে যে ছিংগুল ট্ৰেঞ্চফাৰৰ লাষ্ট ডেটটো কেতিয়া। ছিংগুল ট্ৰেঞ্চফাৰৰ লাষ্ট ডেটটো এতিয়ালৈকে দিয়া নাই, যদি লাষ্ট ডেটটো দিয়ে তেতিয়াহ'লে আপোনালোকক জনাই দিম এই ভিডিঅ'ৰ জৰিয়তে। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আৰু এটা প্ৰশ্ন যে ছিংগুল ট্ৰেঞ্চফাৰৰ অৰ্ডাৰটো কেতিয়া ওলাব। মোৰ বিশ্বাস ছিংগুল ট্ৰেঞ্চফাৰৰ অৰ্ডাৰটো 2023 চনৰ জুলাই মাহত ওলাব, কাৰণ শিক্ষক বদলিকৰণৰ সেই অৰ্ডাৰত কি আছে যে জুলাই মাহত প্ৰত্যেক বছৰৰ জুলাই মাহতে কি কৰিব, শিক্ষকক ট্ৰেঞ্চফাৰ দিব। সেই এপ্লাইটো চলি থাকিব, কিন্তু অৰ্ডাৰটো 2023 চনৰ জুলাই মাহত হ'ব। শ্ৰদ্ধা ছাৰ বাইদেউসকল, ভিডিঅ'টো আৰু দীঘল নকৰোঁ, সকলোৰে দীৰ্ঘায়ুস সুস্বাস্থ্য কামনা কৰি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। জয় হিন্দ।